গুৱাহাটী চহৰৰ বাহিৰত হলেও প্ৰয়াত তৰুণ গগৈৰ অন্ত্যেষ্টিক্ৰিয়াৰ কাৰণে এডোখৰ ভূমি প্ৰদান কৰিবলৈ চৰকাৰৰ ওচৰত দাবী বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ। পূৰ্বে কংগ্ৰেছ নেতৃত্বৰ চৰকাৰীভাৱে আমিনগাঁৱত দিয়া ভূমি প্ৰত্যাখ্যান কৰিছিল, কিন্তু পুনৰবাৰ প্ৰয়াত গগৈৰ অন্ত্যেষ্টিক্ৰিয়াৰ বাবে চহৰৰ বাহিৰৰ এডোখৰ ভূমিৰ দাবী উত্থাপন কৰিলে মৰিয়নিৰ বিধায়কজনে। তিনিবাৰকৈ মুখ্যমন্ত্ৰী, তেওঁ 15 বছৰ মুখ্যমন্ত্ৰী, তেওঁ এই বৰ্তমানে কেবিনেট ৰেংকত আছে। তেওঁৰ মৃত্যুত একোটা মাটি বিজেপি দলৰ চৰকাৰে দিব পৰা নাই। এতিয়াও সময় আছে, অহাকালি পৰিয়ালবৰ্গই সিদ্ধান্ত লৈছে অন্ত্যেষ্টিক্ৰিয়া সমাপন কৰা, এতিয়াও সময় আছে। যদি চৰকাৰৰ দয়া মমতা আছে, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া এই যি সহানুভূতি দেখুৱাইছিল, চকু পানী টুকি হওক বা শ্ৰদ্ধা ভক্তি এইবোৰ দেখুৱাইছিল, প্ৰকৃতাৰ্থত যদি আছে অন্তৰৰ পৰা, একোটা মাটি দিয়ক তৰুণ গগৈ ডাঙৰীয়াৰ কাৰণে। হাজো অনুৰোধ জনাইছোঁ, আৰু যদি দিব নোৱাৰে আমি বুজি পাম। আৰু আমিনগাঁও পৰিয়ালবৰ্গ কৈছে চিটি ভিতৰত, আমিনগাঁও বিজেপি কাৰ্যালয়টো কেলে তেওঁলোকে লৈ নগ'ল বা মানে মানে নবনালে? সোণাপুৰত মাটিতে কৈছে, সোণাপুৰত কেলে নবনালে বিজেপি কাৰ্যালয়? তেওঁলোকে গুৱাহাটী চিটি ভিতৰত বনাইছে, তে চিটি ভিতৰত দিয়ক। চিটি ভিতৰত এডোখৰ মাটি, চৰকাৰী মাটি বহু আছে, যদি চৰকাৰে এতিয়াও নাজানে আমি দেখুৱাই দিম সেই মাটিতে, মাটি এডোখৰ দিয়ক, একঠা মাটি।